নাহৰকটীয়াৰ নমদিত অনুষ্ঠিত হয় বিনামূলীয়া চুলি দাড়ি কটা শিবিৰ। নাহৰকটীয়া মণ্ডল বিজেপিৰ উদ্যোগত আৰু দীঘলীয়া পঞ্চায়তৰ 26 নং বুথৰ সহযোগত বৃহস্পতিবাৰে নমাটি সমাজ কল্যাণ যুৱক সংঘৰ প্ৰাংগণত আয়োজন কৰা হয় এই শিবিৰ। মূলতঃ খেতিৰ এই ভৰপক সময়ত কৃষি কৰ্মৰ পৰা আহৰি নোপোৱা কৃষক ৰাইজৰ সুবিধাৰ লগতে ৰোগাক্ৰান্ত লোকৰ সুবিধাৰ্থে এই শিবিৰৰ আয়োজন কৰে গেৰুৱা দলটোৱে। পুৱা 10 বজাৰ পৰা বিয়লি 5 বজা পৰ্যন্ত চলিব এই বিনামূলীয়া চুলি দাড়ি কটা শিবিৰৰ। এই শিবিৰত স্থানীয় ৰাইজৰ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। সময় এই সময়টো যদি আমি সম্পদ বুলি ধৰোঁ তেনেহ'লে আমি এটা ভাল কাম কৰিছোঁ, কাৰণ মানুহ যিবিলাক খেতিপথাৰ দিন এতিয়া খেতিয়কসকলে কেতিয়াও বাহিৰত গৈ চুলি দালি কাটিব নোৱাৰে, আৰু চুলি দালি কাটিবলৈ গ'লে চহৰত যাব লাগিব, ঘণ্টা ঘণ্টা সময় লাগিব। কিন্তু আমি ভাবিলোঁ যে এই কাৰ্যসূচীটো যদি আমি গাঁৱৰ ভিতৰত লওঁ, যিসকল খেতিয়ক আছে তেওঁলোকে আমি যদি বিনামূলীয়াকৈ কাটি দিওঁ, কটোৱাৰ ব্যৱস্থা কৰি দিওঁ তেওঁ সমূহীয়াকৈ, তেতিয়া তেওঁলোকৰ আমি সময়টো সদ ব্যৱহাৰ কৰা বা তেওঁলোকৰ সময়টোত আমি আচলতে সহযোগিতা কৰিব খুজিছোঁ। অন্য ধৰণৰ কোনো কাৰ্যসূচী তেনেকৈ আমি ভবা নাই মনতে যে কিবা অন্য কিবা হ'ব। কিন্তু আমি ভাল লাগিছে যিসকল খেতিয়ক আছে, আৰু তাৰোপৰি এইখন গাঁৱতে কিছুমান বৃদ্ধা ব্যক্তিও আছে, তেওঁলোক বিচনাত এতিয়াও শস্যাগত হৈ আছে, তেওঁলোকেও যাতে আমাৰ এই আজি মুকলি যিটো এটা সমূহীয়া এইটো বিনামূলীয়া চুলি দাড়ি কটা এটা অনুষ্ঠান, ইয়াত আহি তেওঁলোক সহযোগিতা কৰিছে আমাৰ লগত, তেওঁলোকো চুলি দাড়ি কাটিছে, ভাল পাইছে, আজি আমিও ভাল পাইছোঁ, এয়াই আৰু আমাৰ ক'বলৈ হয়। আমি 150 মানুহ টাৰ্গেট লৈছোঁ, যিহেতুকে 7 জন নাপিতে কাটি আছে, আৰু তেওঁলোক কৈছে এজনে 15 জনতকৈ অধিক কাটিব পাৰে, আৰু 10 বজাৰ পৰা কাৰ্যসূচী হৈছে, আমি 4 বজালৈকে ৰাখিছোঁ। যদি কিবা কাৰণত আৰু পথাৰত থকা মানুহ আহিব লগা থাকে, আমি ভাবোঁ 5টালৈকে পোহৰ হৈ থাকে, আমি 5টালৈকে এই কাৰ্যসূচী চলাই থাকিম। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।